ওয়েলকাম ফ্রেন্ডস, আপোনালোকক স্বাগতম জনাইছোঁ আসাম এগ্ৰ প্ৰজেক্ট ৰঙিয়াৰ পৰা। ফ্ৰেন্ডছ, আজি আপোনালোকক যি আনসাকসেছ হোৱাৰ যিকেইটা কাৰণ আছে, এজন ফাৰ্মাৰে যে আনসাকসেছ হোৱাৰ কাৰণ কি কি, এই কাৰণকেইটা আপোনালোকে যদি সলভ কৰিব পাৰে নিশ্চয় আপোনালোকে ফাৰ্মিঙত সাকসেছ হ'ব পাৰিব। ফ্ৰেন্ডছ, আপোনালোকে যিকোনো ফাৰ্মিঙে নকৰক কিয় এখন ফাৰ্মিং সাকসেছ হ'বলৈ হ'লে কিন্তু কিছুমান নিয়ম নীতি আছে। এই নিয়ম নীতিবিলাক যদি আপোনালোকে নামানে তেতিয়াহ'লে আপোনালোকে আনসাকসেছ হ'বই, সাকসেছ হ'ব নোৱাৰে। কিয়নো যিকোনো বিজনেছৰ যিকোনো বস্তুৰ এখন ৰুল আছে, সেই ৰুলবিলাক আপোনালোকে নিশ্চয় এপ্লাই কৰিব লাগিব, ফ'ল' কৰিব লাগিব। ৰুলবিলাক যদি আপোনালোকে এপ্লাই বা ফ'ল' নকৰে তেতিয়াহ'লে আপোনালোকৰ ফাৰ্মিঙত হওক যিকোনো বিজনেছতে হওক সাকসেছ হোৱাটো বহুত টেপিক্যাল হৈ যাব, বহুত হাৰ্ড হৈ যাব। সো ফ্ৰেন্ডছ, ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। আপোনালোকে যদি ফাৰ্মিঙৰ মূল মন্ত্ৰ তিনিটা জানিব খোজে আপোনালোকে তেতিয়াহ'লে ফাৰ্মিঙত নিশ্চয় সাকসেছ হ'ব পাৰিব। ফ্ৰেন্ডছ, মোৰ লাইফৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে, এক্সপিৰিয়েঞ্চৰ ওপৰত প্লাছ মোৰ যিখিনি এডভাইচৰ ডক্টৰ আছে, ভেটেনেৰিয়ান যিবিলাক ডক্টৰ আছে, সেই ডক্টৰবিলাকৰ লগত মই পৰামৰ্শ কৰি বা যিখিনি জানিব পাৰিছোঁ বা মোৰ ট্ৰেইনিং লাইফত যিখিনি শিকিছোঁ, মোৰ প্ৰেক্টিকেল লাইফত যিখিনি শিকিছোঁ, সেইখিনি কথাই মই আপোনালোকৰ আগত ক'ম। চ' ফ্ৰেণ্ডছ, ফাৰ্মিঙত সাকসেছ হ'বলৈ হ'লে মোৰ তিনিটা নীতি আছে। তিনিটা নীতি আপোনালোকে যদি ফ'ল' কৰে নিশ্চয় আপোনালোকে ফাৰ্মিঙত সাকসেছ হ'ব পাৰিব। ফ্ৰেণ্ডছ, ফাৰ্মিঙত সাকসেছ হ'বলৈ হ'লে প্ৰথমত 1 নম্বৰ নিয়মটো হৈছে যে আপোনালোকে ব্ৰুডিং, যিকোনো বস্তুৰে ব্ৰুডিং হ'ব লাগিব। মানুহৰ পৰা আৰম্ভ কৰি জীৱ জন্তু হওক, চৰাই চিৰিকটি, পশু পক্ষী সকলোতে ব্ৰুডিং এটা লাগে। ব্ৰুডিং মানে টেম্পাৰেচাৰ। এতিয়া কথাটো হৈছে ব্ৰুডিং কাক কয়? ব্ৰুডিং হৈছে যে যিকোনো এটা নিৰ্দিষ্ট জাগাৰ ভিতৰত ৰাখি আৰ্টিফিচিয়েল তাপ দিয়াকেই ব্ৰুডিং বুলি কয়। সেই ব্ৰুডিংটো কৰিব লাগিব। সেইটো মানুহ হ'লেও সৰু যেতিয়া কেঁচুৱা থাকে, কেঁচুৱা থাকোঁতেও সিহঁতক এটা নৰ্মালি নিৰ্দিষ্ট জাগাত বা গৰম জাগাত, গৰম কাপোৰত ৰাখিব লাগে। গৰু ছাগল চব বস্তুকেই মানে নিৰ্দিষ্ট এটা সৰু যেতিয়া কেঁচুৱা থাকে, কেঁচুৱা থকা সময়ত একদম মানে গুড টেক কেয়াৰ, ভাল টেক কেয়াৰ কৰিব লাগে। সেই টেক কেয়াৰটো কৰিব লাগিলে আপোনালোকে নিশ্চয় অলপ কষ্ট কৰিব লাগিব, অলপ সময় দিব লাগিব। চ' ফ্ৰেণ্ডছ, ব্ৰুডিংটো আপোনালোকে তাপমাত্ৰাটো নিয়ন্ত্ৰণ কৰিব লাগিব। এনেকুৱা নহয় যে ব্ৰুডিং অলপ আৰ্টিফিচিয়েল তাপ দিব লাগে তাকে ব্ৰুডিং কয়। এতিয়া সৰু ল'ৰা বা কেঁচুৱা এটা হ'লেই তাক যদি পূৰা গৰমত ৰখা যায় তেতিয়াহ'লে তাক কিন্তু প্ৰব্লেম হৈ যাব। যদি পূৰা ঠাণ্ডাত ৰখা যায় তথাপি প্ৰব্লেম হৈ যাব। সেইটো আপোনালোকক বুজাব নালাগে, আপোনালোকে জানাই। চ' এইটো যিটো নৰ্মাল টেম্পাৰেচাৰ যিখিনি তাক মেচিং কৰে, যিখিনি তাৰ লগত মানে মিলে, সেই চিটুৱেশ্যনৰ লগত মিলে, সেইখিনি দিলেহে তাক প্ৰপাৰ ব্ৰুডিং বুলি কয়। এতিয়া আপোনালোকক যদি মুৰ্গী বা হাঁহৰ পোৱালি ব্ৰুডিং কৰিছে তেতিয়াহ'লে এই ব্ৰুডিঙত আপোনালোকে নিশ্চয় চাব লাগিব যে আপোনালোকৰ এই ব্ৰুডিঙত তাপমাত্ৰা কিমান আছে। সঠিক তাপমাত্ৰাটো নিয়ন্ত্ৰণ কৰিব লাগিব, তেতিয়াহে প্ৰপাৰ ব্ৰুডিং হ'ব। প্ৰপাৰ ব্ৰুডিংটো নজনাৰ কাৰণে ফেইল হয়, পোৱালি মৰি যায়, ফাৰ্মাৰবিলাকৰ মন নষ্ট হৈ যায়, তাৰ পৰাই লছৰ সন্মুখীন আৰম্ভ হয়। লছটো তাৰ পৰাই আৰম্ভ হয় কিন্তু প্ৰপাৰ ব্ৰুডিং নকৰাৰ কাৰণে। 2 নম্বৰ পইণ্টটো হৈছে বন্ধুসকল, 2 নম্বৰ পইণ্ট যি আপোনালোকে ফাৰ্মিঙত বায়'চিকিউৰিটি মেইনটেইন নকৰেই। 100 ফাৰ্মাৰৰ ভিতৰত 90জন ফাৰ্মাৰ বায়'চিকিউৰিটি এনেকুৱা এটা বস্তু, যিবিলাক ফাৰ্মাৰে বায়'চিকিউৰিটি নামানে, বায়'চিকিউৰিটি ফ'ল' নকৰে, সেই ফাৰ্মাৰবিলাকে লছ হয় বা সেই ফাৰ্মাৰবিলাকে ফাৰ্ম এৰি দিব লগা হয়। ফাৰ্ম এৰি দিব লগাৰ মূল কাৰণৰ ভিতৰত এই বায়'চিকিউৰিটি কিন্তু মানে বহুত ভূমিকা ৰাখে, বহুত ভূমিকা। যদি বায়'চিকিউৰিটি আপোনালোকে মেইনটেইন নকৰে আপোনালোকৰ ফাৰ্মত, আজি নহয় কালি আপোনালোকৰ ফাৰ্ম ধ্বংসৰ ফালে যাবই। চ' ফ্ৰেণ্ডছ, বায়'চিকিউৰিটি আপোনালোকে মেইনটেইন কৰিবলৈ 100% চেষ্টা কৰিব। যদি বায়'চিকিউৰিটি 100% আপোনালোকে ফ'ল' কৰিব পাৰে বা মেইনটেইন কৰিব পাৰে নিশ্চয় আপোনালোকৰ ফাৰ্ম আগবাঢ়ি যাব, এইটো গেৰাণ্টেড হয়। চ' ফ্ৰেণ্ডছ, আপোনালোকে বায়'চিকিউৰিটিটো মেইনটেইন কৰাত কোনো গাফিলতি নকৰিব, কোনো মানে হেৰি নকৰিব, মানে অৱহেলা নকৰিব। এই অৱহেলাৰ কাৰণে কিন্তু ফাৰ্মাৰবিলাকে ফাৰ্ম লাষ্টত এৰি দিব লগা হয়। চ' ফ্ৰেণ্ডছ, বায়'চিকিউৰিটিটো মেইনটেইন কৰিব। লাষ্ট এবং 3 নম্বৰ কথাটো হৈছে যে আপোনালোকে যিকোনো ফাৰ্মে কৰক,
যিকোনো বিজনেছে কৰক নিৰ্দিষ্ট এটা কিন্তু সময় দিব লাগিব নিৰ্দিষ্ট সময় নিদিলে আপোনালোকৰ বিজনেছত লাভৱান হোৱাটো আপোনালোকে ধৰকচোন আজি এখন দোকান দিলে আজি দোকান দিয়াৰ লগে লগে আপোনালোকে যদি ভাবে যে কালিৰ পৰা যিমান কাষ্টমাৰ আছে আমাৰ মানে এৰিয়াৰ সব কাষ্টমাৰখিনি মোৰ দোকানত আহি যাব এইটো কিন্তু ভুল ধাৰণা আপোনালোকে দোকান বা বিজনেছ এখন যিকোনো কৰাৰ পিছত আপোনালোকে মিনিমাম এটা সময় দিব লাগিব যিখিনি সময়ৰ ভিতৰত আপোনালোকৰ মানুহ গম পাব যে তাত ফাৰ্ম আছে তাত এনেকুৱা বস্তু পায় তেতিয়াহে আপোনালোকে ফাৰ্মত সাকসেছ হ'ব পাৰিব আপোনালোকে হাঁহ মুৰ্গী ফাৰ্মে যিকোনো ফাৰ্মে কৰক মই মোৰ প্ৰেক্টিকেল লাইফত যিখিনি ওলাইছো যে 2 পৰা 3 বছৰ যদি আপোনালোকে ফাৰ্মিঙত সময় নিদিয়ে তেতিয়াহ'লে আপোনালোকে ফাৰ্মিঙত সাকসেছ হ'ব নোৱাৰিব কিনো আজি আপোনালোকে ফাৰ্মিংটো ষ্টাৰ্ট কৰিলে 2 মাহৰ ভিতৰত আপোনালোকে ফাৰ্মিঙত লাভ কৰিব হেনকুৱা নহয় ফাৰ্মিং বস্তুটো এনেকুৱা নহয় ফাৰ্মিং বস্তুটো হৈছে যে আজি আপোনালোকে ফাৰ্মিং ষ্টাৰ্ট কৰিছে ফাৰ্ষ্ট বেছত আপোনালোকে লাভ হ'ব পাৰে সেকেন্ড বেছত লছ হৈ যাব লগে লগে আপোনালোকে ফাৰ্মটো এৰি দিব তেতিয়াহ'লে কিন্তু আপোনালোকে আনসাকসেছ ফেইলাৰ গতিকে হেনকুৱা নহয় আপোনালোকে একবাৰ লছ হ'ব একবাৰ লাভ হ'ব একবাৰ লছ হ'ব একবাৰ লাভ হ'ব বিজনেছ এনেকুৱা বিজনেছ কিন্তু এনেকুৱা আপোনালোকে জানে যে বিজনেছ কৰিবলৈ হ'লে লাভ লছ থাকিবই সো ফ্ৰেণ্ডছ আপোনালোকে মিনিমাম 3 বছৰ আপোনালোকে ইনভেষ্ট কৰক সময় দিয়ক আপোনালোকে তাৰ পিছত আপোনালোকে চাব যে নিজে চাব যে আপোনালোকৰ ফাৰ্মিঙত সাকসেছ হ'ব পাৰিছে বা লাভৱান হ'ব পাৰিছে সো ফ্ৰেণ্ডছ এই মূল তিনটা নীতি আপোনালোকে যদি নিশ্চয় ফলো কৰে আপোনালোকে সাকসেছ হ'ব পাৰিব এইটো গ্ৰান্টেড হয় ইনটুকেটা একদম পৰীক্ষামূলক কৰা আপোনালোকে এই নিয়মকেইটা মানি চলক ফাৰ্মিঙত সাকসেছ হোৱাটো খাটাং সো ফ্ৰেণ্ডছ আপোনালোকে যদি মোৰ চেনেল নতুন আছে নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰিব বেল আইকনটো ক্লিক কৰিব নেক্সট ভিডিঅ'ৰ আপডেট পাবলৈ আৰু যদি কিবা আপোনালোকৰ প্ৰবলেম হৈছে যিকোনো ধৰণৰ ভিডিঅ' লাগে যিকোনো ধৰণৰ অসুবিধা হৈছে আপোনালোকে মোৰ কমেন্টছ বক্সত কমেন্টছ কৰিব নিশ্চয় মই ভিডিঅ' আকাৰে বা উত্তৰ দিবলৈ চেষ্টা কৰিম বন্ধুসকল সম্পূৰ্ণ ভিডিঅ' দেখাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ